বাইদেউ আপুনি সম্ভৱ যদি ইয়াত আহি অকণমান বহিব পাৰিব আপুনি যদিও তেনেই এটা পৰিৱেশ কিন্তু আমি নিশ্চয়কৈ এইখিনি মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ এগৰাকী মহিলা এই মুহূৰ্তত গৰ্ভৱতী মহিলা আৰু যিগৰাকী মহিলা এই মুহূৰ্তত তেখেতে যথেষ্টখিনি ভাগি পৰিছে আৰু স্বাভাৱিকতে সেয়া আছিলে মুহূৰ্তত ৰাবাৰত মহিলাগৰাকীক লৈ যোৱা একাঠো খচি এইদৰে সেই মহিলাগৰাকী আহিব লগা হৈছিলে অৰ্থাৎ আমি পূৰ্বৰে পৰা কৈ আহিছিলোঁ যে স্বাস্থ্যজনিত সমস্যা যদি ইয়াত বহি দিওঁ ইয়াত বহা ব্যৱস্থা কৰক তাত আমাক ঠেলা হেঁচা হ'ব এজন বহি দিয়ক এজন বহি দিয়ক আহি অকণমান বহিব পাৰিব আপুনি যদিও তেনেই এটা পৰিৱেশ কিন্তু আমি নিশ্চয়কৈ এইখিনি মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ এগৰাকী মহিলা এই মুহূৰ্তত গৰ্ভৱতী মহিলা আৰু যিগৰাকী মহিলা এই মুহূৰ্তত তেখেতে যথেষ্টখিনি ভাগি পৰিছে আৰু স্বাভাৱিকতে সেয়া আছিলে মুহূৰ্তত ৰাবাৰত মহিলাগৰাকীক লৈ যোৱা একাঠো খচি এইদৰে সেই মহিলাগৰাকী আহিব লগা হৈছিলে অৰ্থাৎ আমি পূৰ্বৰে পৰা কৈ আহিছিলোঁ যে স্বাস্থ্যজনিত সমস্যা যদি ইয়াত বহি দিওঁ ইয়াত বহা ব্যৱস্থা কৰক তাত আমাক ঠেলা হেঁচা হ'ব এজন বহি দিয়ক এজন বহি দিয়ক